বাতৰি পৰৱৰ্তী অংশলৈ উভতি আহিছো। ব্ৰেকিং নিউজ, এই মুহূৰ্তত ডিব্ৰুগড়ৰ ধুবিপট্টিত বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। ৰবীন দত্ত নামৰ এগৰাকী ব্যক্তিৰ বাসগৃহতে অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। অগ্নিকাণ্ডত যা গল দত্তৰ বাসগৃহৰ লগতে ছটাকৈ ভাড়া ঘৰ। ৰান্ধনীশালৰ পৰাই জুইৰ সূত্ৰপাত হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। অগ্নিকাণ্ডত কেইবা লক্ষাধিক টকাৰ সা সম্পত্তি ক্ষতি সাধন হৈছে। ডিব্ৰুগড়ৰ খবৰ পুনৰ জনাইছো। ধুবিপট্টিত এক বিধ্বংসী অগ্নিকাণ্ডৰ খবৰ আহি পৰিছে। ৰবীন দত্ত নামৰ এগৰাকী ব্যক্তিৰ বাসগৃহতে অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। ৰিজাল্টছ আমাৰ হাতত আহি পৰিছে, আমি দেখুৱাইছো। আৰু অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে যা গৈছে দত্তৰ বাসগৃহৰ লগতে ছটাকৈ ভাড়া ঘৰো। ৰান্ধনীশালৰ পৰাই জুইৰ সূত্ৰপাত হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। অগ্নিকাণ্ডত কেইবা লক্ষাধিক টকাৰ সা সম্পত্তি ক্ষতি সাধন হৈছে। ছটাকৈ ভাড়া ঘৰ সম্পূৰ্ণৰূপে অগ্নিকাণ্ডত যা গৈছে আৰু এই অগ্নিকাণ্ডৰ সূত্ৰপাত ক'ৰ পৰা হ'ল সেয়া এই মুহূৰ্তলৈকে স্পষ্ট নহয়, যদিও ৰান্ধনীশালৰ পৰাই জুইৰ সূত্ৰপাত হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। ধুবিপট্টিত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা, ৰাইজে যথেষ্ট তৎপৰতাৰে সা সামগ্ৰী উলিয়াবলৈ তেওঁলোকে চেষ্টা কৰা দেখিবলৈ পোৱা গৈছে। অগ্নি নিৰ্বাপক বাহিনীৰ বাহন আহি উপস্থিত হৈছে, যথেষ্ট ক্ষতি সাধন হৈছে। কাৰণে বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে, ক্ষয় ক্ষতি যথেষ্ট পৰিমাণৰ হৈছে বুলি জানিব পৰা গৈছে। আমি কিছু দৃশ্য দেখুৱাইছোঁ। ৰবীন দত্ত নামৰ এগৰাকী ব্যক্তিৰ বাসগৃহত এই অগ্নিকাণ্ড, ৰান্ধনীশালৰ পৰাই জুইৰ সূত্ৰপাত হোৱা বুলি সন্দেহ প্ৰকাশ কৰা হৈছে। আৰু খবৰ আছে সময় বিৰতি আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট, অটুট ঘৰ অটুট অসম।